ৱেলকাম টু মাই ইউটিউব চেনেল চি পি কিছন অসম। আপোনালোকক আজিৰ ভিডিঅ'টি গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামৰ কিছু দৃশ্য দেখুৱাম, গতিকে ভিডিঅ'টি সকলোকে চাই থাকক। লগতে গুৱাহাটীত অনুষ্ঠিত হৈ থকা খেলো ইণ্ডিয়াৰ কিছু দৃশ্য দেখুৱাম, গতিকে ভিডিঅ'টি সকলোকে চাই থাকক। লগতে ভিডিঅ'টি চাই কেনেকুৱা পালে কমেণ্ট শ্বেয়াৰ লাইক কৰিবলৈ নাপাহৰিব। আহক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ। ফ্ৰেণ্ডসকল, তাত আমি লগ পালোঁ বলিউডৰ এজন জনপ্ৰিয় অভিনেতা বিবেক অভয়। গতিকে ফ্ৰেণ্ডসকল, আপোনালোকে চাই এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায়। জয় আই অসম।